এয়া হৈছে যে আজি অসম চৰকাৰৰ কেবিনেটৰ পূৰ্বে যেটো অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ইতিমধ্যে টলংগাপুৰী স্থিত বডপাৰ উপেন্দ্ৰনাথ ব্ৰহ্ম সমাধিস্থলীত ইয়াৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। ইয়া হৈছে মহযোগী দৃষ্টাংগ দেখুৱাই আছে, হৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেওঁ ইতিমধ্যে বডপাৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ দৃষ্টাংগ দেখুৱাই আছে। ইয়াৰ সমান্তৰালকৈ যিটো মন্ত্ৰী কেবিনেট মন্ত্ৰী ইউ জি ব্ৰহ্ম, বি টি আৰ প্ৰধান প্ৰমোদ বড়ো, এপছ' প্ৰেচিডেণ্ট দীপেন বড়ো আৰু ৰাজ্যসভাৰ এম পি ৰণগোৰা নাৰ্জাৰী আৰু কেবিনেট মন্ত্ৰী অতুল বৰাকে ধৰি সকলো যিটো কেবিনেট মন্ত্ৰীসকল ইয়াতে বডপাৰ সমাধিস্থলীত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। ইয়াৰ পিছতে যিটো বডপাৰ প্ৰতিমূৰ্তিত্ব তেওঁলোকে পুষ্পাঞ্জলি অৰ্পণ কৰিব। তাৰ পিছতে যিটো বডপাৰ সমাধিস্থলী উন্নয়নৰ বাবে যিটো অসম চৰকাৰৰ পৰা 5 কোটি টকা আৰু বি টি আৰ চৰকাৰৰ পৰা 2 কোটি, সৰ্বমুঠ 7 কোটি টকাৰ যিটো উন্নয়ন, তেওঁলোকে আধাৰশিলা স্থাপন কৰিব অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। ইয়াৰ দৃষ্টাংগ দেখুৱাই আছে, এয়া হৈছে যে কোকৰাঝাৰ চহৰৰ নাতিদুৰীৰ অঞ্চল যিটো বড়োপাৰ টলংগাপুৰীৰ তৎমা টলংগাপুৰী স্থিত, ইয়াত দেখা গৈছে এটা দৃষ্টাংগ যে বিৰোধী দলৰ যিটো বিধায়ক ৰবিৰাম নাৰ্জাৰী ইতিমধ্যে তেওঁ ইয়াতে সংগ দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, তেওঁ পুষ্পাঞ্জলি যাতে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। আৰু ইয়াৰ সমান্তৰালকে বি টি আৰৰ যিটো সকলো কাৰ্যকৰী সদস্যসকলেও ইয়াতে বড়োপাৰ যিটো সমাধিস্থলীত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা পৰিলক্ষিত হৈছে। ইয়াত দেখা গৈছে ইয়াৰ সমান্তৰালকে সকলো ইয়াত উপস্থিত হৈছে, নন্দিতা গাৰ্লোচা, যোগেন মোহন আদিকে ধৰি সকলো যিটো মন্ত্ৰীসকলে কেবিনেট মন্ত্ৰীসকলে ইয়াতে টলংগাপুৰী স্থিত বডপাৰ সমাধিস্থলীত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। পনপটীয়া সম্প্ৰচাৰ যিটো পনপটীয়া কেজি টলংগাপুৰীৰ পৰা এন কে টিভিৰ সকলো দৰ্শকসকলক দেখুৱাই আছে, সকলো মন্ত্ৰী ইয়াতো গোট খাইছে। বিৰোধী দলৰ বিধায়ক ৰবিৰাম নাৰ্জাৰী তেওঁ অংশগ্ৰহণ কৰিছে এটা উকুল মাকুল পৰিৱেশৰ মাজত, কাৰণ প্ৰথমবাৰৰ বাবে যিটো মুখ্যমন্ত্ৰী ইয়াতে উপস্থিত হৈছে।
যোগেন মহন, নন্দিতা গান্ডোসা, সঞ্জয় কিষাণ, রনোশ পেগু, কেশব মহন্ত আর চন্দ্রমোহন পাটওয়ারি স্যার বিথামার বইকুব জঙ্গ গোলে গোলে বরাইবাই এয়া মডুফ উপেন্দ্রনাথ ব্রহ্মল কুলুক পরিস্থিত প্রতিমূর্তি মাল্যদান করেছে তথা পুষ্পাঞ্জলি দান করেছে মুখ্যমন্ত্রী মাননীয় ডক্টর হিমন্ত বিশ্ব শর্মা দেবর লগতে আমার বিটিসি মুখ্য কার্যালয়ের সদস্য মাননীয় শ্রীযুত প্রমোদ বৰুৱাই আর লগতে আনুষ্ঠানিকভাবে শুভ উদ্বোধন করবলৈ আগবাড়িছে মুখ্যমন্ত্রী মাননীয় ডক্টর হিমন্ত বিশ্ব শর্মা দেবী আর সংগত করেছে আমার বিটিসি মুখ্য কার্যবাহী সদস্য মাননীয় শ্রীযুত প্রমোদ বৰুৱাই লগতে মন্ত্রীবৃন্দ আর রাজ্যসভার সাংসদ মাননীয় শ্রীযুত রণবুড়া নার্জারী এই আনুষ্ঠানিকভাবে আধারশিলা শুভ উদ্বোধন কার্যসূচী রূপায়ণ করবলৈ গৈ থকা হৈছে আন্তঃগাঁথনি উন্নয়নের আধারশিলা কথা পাতিম আকৌ আহি যাব এতিয়া অলপ সাইডত কৰি দিয়ক যাতে মানুহখিনিক দেখা পাওঁ ঐতিহাসিক দিন আমাৰ বৰদোপা উপেন্দ্ৰনাথ ব্ৰহ্মৰ সমাধিত প্ৰথমবাৰৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰী ইয়াত উপস্থিত হৈছে বড়ো জনগোষ্ঠী প্রতিষ্ঠা করা বড়ো জনগোষ্ঠীক রাজনৈতিক সামাজিক সকল দিকতে সংস্কার আনি এটা উন্নত জনগোষ্ঠী হিসাবে এস্টাবলিশ করার কারণে বড়োফার যে সংগ্রাম এই সংগ্রামটা সকলে জানে আর আজি এই দীঘলীয়া সংগ্রাম আর বড়োফার সমাধিত আমার মুখ্যমন্ত্রী স্বয়ং ইয়াত উপস্থিত হওয়াটা আমার কারণে বহুত একটা ডাঙর ঐতিহাসিক কথা জাতি পড়েছিল বড়ো জাতির মাজত সহ্য আছিলে বীর্য আছিলে ভাষা আছিলে সংস্কৃতি আছিলে আর সকলো ফালৰপৰা আগবাড়ি যাবলৈ তেখেতসকলৰ ক্ষমতা আছে কিন্তু রাজ্যখনৰ এনে এটা পৰিৱেশ আছিল যে তেখেতসকল আগবাড়ি যাবলৈ সুবিধা পোৱা নাছিল বা তেখেতসকলক আগবাড়ি যাবৰ বাবে যি এক পৰিৱেশ রচনা কৰিব লাগিছিল সেই পৰিৱেশ রচনাত আমাৰ সরকারে হোক বা যেটুক আমি পরিবেশ বলে কোম সেই পরিবেশটা ব্যর্থ হয়েছিল তেখেতে অন্যায়ের বিরুদ্ধে মাত মাতিছিল ন্যায়ের হকে সংগ্রাম করেছিল আর সততা আর সাহসেরে সৈতে বড়ো জাতির কল্যাণের বাবে কাম করেছিল উপেন্দ্রনাথ ব্রহ্মই বড়ো জাতির হকে কাম করার সমান্তরালভাবে আন জাতির লোকসকলের অধিকারকও তেখেতে স্বীকৃতি দিছিলে আর আন ভাষা ভাষী লোকর কল্যাণের হকেও তেখেতে সততে মাত মাতিছিল আজি অসম সরকারে সিদ্ধান্ত লৈছে যে বড়োফা উপেন্দ্রনাথ ব্রহ্মর জন্মদিনটো অর্থাৎ 31 মার্চ তারিখটো আমি অসমত সদায় ছাত্র দিবস হিসাবে পালন করিম ই নিখিল বড়ো ছাত্র সন্থার একটা দীর্ঘদিনের দাবি আছিলে তাক আজি মই আনুষ্ঠানিকভাবে পূরণ করবলৈ পাই গৌরব অনুভব করছো আজি অসমৰ মুখ্যমন্ত্রী হিসাবে মোৰ কেবিনেটৰ সমূহ সতীর্থর সৈতে বড়োফা উপেন্দ্রনাথ ব্রহ্মর সমাধিলৈ আহি মই অত্যন্ত বিনম্র অনুভব করছো আর তেখেতৰপৰা অসমৰ কল্যাণৰ হকে তেখেতৰ পুণ্য আত্মাৰ পৰা আশীর্বাদ বিচাৰিছো হয় আমি অসম সরকারে অসমৰ বিভিন্ন জিলাত কেবিনেট অনুষ্ঠিত কৰি আহিছো সময়ত দেখা যায় যে এজন কেবিনেট মন্ত্রীৰ 5 বছৰ হৈ যায় কিন্তু তেখেতে বহুত জিলা ভ্রমণেই কৰিব নোৱাৰে ময়ো দেখা পাইছিলোঁ যে মই দীর্ঘদিন অসমত মন্ত্রী হৈ আছিলোঁ
কিন্তু কোনোবা এটা কাৰ্যকালত কোনোবা জিলালৈ যোৱাই নহয়। সেইবাবে আমি অসমত কেবিনেটৰ বৈঠক জিলা সদৰসমূহত, ডিচি কনফাৰেন্স জিলা সদৰসমূহত, এছপি কনফাৰেন্স জিলা সদৰসমূহত অনুষ্ঠিত কৰি প্ৰশাসনক বিকেন্দ্ৰীকৰণৰ বাবে আমি প্ৰচেষ্টা কৰিছিলোঁ আৰু সেই প্ৰচেষ্টাৰে এটা ফল হিচাপে আজি আমি কোকৰাঝাৰত সমবেত হৈছোঁ। এটা উল্লেখযোগ্য যে আগতে বন্দুকৰ মাতত ইয়াত ৰাতিপুৱা আছিল, আজি গোটেই কেবিনেট আহিছে, এটা উত্তৰণ চক। আজি কিছু বছৰৰ পৰা বড়োলেণ্ডত শান্তি উভতি আহিছে, বিশেষকৈ এন ডি এফ বিৰ লগত হোৱা শান্তি চুক্তিৰ পিছত আৰু নিখিল বড়ো ছাত্ৰ সন্থাৰ লগত হোৱা শান্তি আৰু সমন্বয় বিকাশৰ চুক্তিৰ পিছত নিশ্চিতভাৱে ইয়ালৈ শান্তিৰ পৰিৱেশ শক্তিশালীভাৱে উভতি আহিছে আৰু এই পৰিৱেশ বহু বছৰলৈ বহু যুগলৈ থাকিব তাক মই বিশ্বাস কৰোঁ। ছাত্ৰ সন্থাৰ যিগতে দাবী আছিল